নমস্কাৰ, আজি আমি এই ভিডিঅ'টোত আলোচনা কৰিবলৈ ওলাইছোঁ মাইক্ৰ'ছফ্ট এক্সেলত এন ফাংচনে ইফ ফাংচনৰ লগত লগ লাগি কেনেধৰণৰ কাম কৰিব পাৰে। আপোনালোকে যদি ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাই থাকে, নিশ্চয় আমাৰ এই আলোচনা কৰা বিষয়টো খুব ভালদৰে বুজি পাব আৰু আপুনিও এন ফাংচনটো ইফ ফাংচনৰ লগত লগ কৰি বিভিন্ন ধৰণৰ কাম কৰিব পাৰিব। গতিকে আহক এতিয়া আমি বিষয়টো আলোচনা কৰোঁ যে ফৰ্মুলাটো কেনেকৈ লিখিব লাগিব। আমাৰ টাৰ্মছ এণ্ড কণ্ডিশ্যন থাকিব যে জেনেৰেল কাষ্টৰ বাহিৰে বেলেগ কাষ্টৰ ছাত্ৰই যদি 75 বা 75তকৈ বেছি নম্বৰ পায় তেনে ছাত্ৰ ছাত্ৰীক আমি 10,000 টকা স্কলাৰশ্বিপ দিব ওলাইছোঁ। এতিয়া আমি এই ফৰ্মুলাটো কেনেকৈ লিখিব লাগিব চাব। এই এমাউণ্ট উলিয়াব লগা সেই চেলটোত ক্লিক কৰিছোঁ, সমান চিন দিব লাগিব, এ এন ডি এন ফাংচন আৰম্ভ কৰি ব্ৰেকেট আৰম্ভ কৰিব লাগিব। কাষ্টৰ এই চেলটোত মই ক্লিক কৰি দিছোঁ, লগে লগে বিটো লিখা গৈছে। এই বিটো চেলটোত থকা টেক্সটটো যদি নট ইকুৱেল হয়, এইটোৱে বুজাব নট ইকুৱেল, লেছ দেন আৰু গ্ৰেটাৰ দেন দুডাল চিন দিব লাগিব। তাৰপিছত ডাবল উদ্ধকমাৰ ভিতৰত লিখিব লাগিব জেনেৰেল, জি ই এন ই আৰ এ এল, ডাবল উদ্ধকমা শেষ কৰি দিলোঁ। এইখিনিয়ে বুজাব যে যদি বি টু চেলটোত থকা টেক্সটটো জেনেৰেল নহয়, তাৰপিছত কমা দিছোঁ, এইবাৰ মাৰ্কৰ এই ঘৰটোত ক্লিক কৰি দিছোঁ, অট'মেটিকেলি চি টু লিখা গৈছে, গ্ৰেটাৰ দেন ইজুকুৱেল 75। এইখিনিয়ে বুজাব যদি মাৰ্ক 75তকৈ ওপৰত বা 75 পায় তেতিয়াহ'লে। এই যিটো আমাৰ কণ্ডিশ্যন, এই কণ্ডিশ্যনটো আৰু এই কণ্ডিশ্যনটো যদি ফুলফিল হয় তেতিয়াহ'লে চাওক এণ্টাৰপ্ৰেছ কৰি দিয়াৰ লগে লগে ট্ৰু আহিব। এতিয়া কণ্ডিশ্যনটো ফুলফিল হোৱা নাই কাৰণে ফল্চ আহিছে। এতিয়া আমাৰ কথা হ'ল যে ট্ৰু বা ফল্চ আহিলে নহ'ব, ইয়াত এমাউণ্টটো দেখুৱাব লাগিব। তো ইয়াত আমি ইডিট কৰিব লাগিব ফৰ্মুলাটো, সেই চেলটোত আমি ডাবল ক্লিক কৰিম। তাৰপিছত এন ফাংচনৰ আগত আমি ইফ ফাংচন লগাই দিব লাগিব, ব্ৰেকেট আৰম্ভ কৰিছোঁ। তাৰপিছত ক'ব লাগিব যে এই যিটো টাৰ্মছ এণ্ড কণ্ডিশ্যন এইখিনি যদি ট্ৰু হয় তেতিয়াহ'লে কি হ'ব যে আমাৰ 10,000 দেখা দিব লাগে, 10,000 লিখি দিলোঁ। তাৰপিছত কমা দি আমাৰ কি ক'ব লাগিব, যদি এই টাৰ্মছ এণ্ড কণ্ডিশ্যনখিনি ফুলফিল নহয় তেতিয়াহ'লে ব্লেংক চেলটো দেখুৱাই দিব লাগে, তাৰ কাৰণে ঊৰ্ধকমা আৰম্ভ কৰি ঊৰ্ধকমা শেষ কৰি দিব লাগিব। এইটোৱে বুজাব, এটা ব্লেংক চেল আমাক দেখা দিব লাগে। ব্ৰেকেট হেক কৰি এণ্টাৰপ্ৰেছ কৰি দিয়াৰ লগে লগে চাওক ইয়াত ব্লেংক চেল এটা দেখা দিছে। যদি এই ৰামৰ মাৰ্ক 74ৰ সলনি 76 বা 75 কৰি দিয়ে তেতিয়াহ'লে এই 10,000টো দেখুৱাইছে। এতিয়া এই 10,000টো ক্লিক কৰি এই চেলটোৰ যিটো ফিল হেণ্ডেল তাত ধৰি তললৈকে টানি দিছোঁ, চাওক যিকেইজন ছাত্ৰই 75তকৈ বেছি নম্বৰ পাইছে আৰু সেই ছাত্ৰজন যদি জেনেৰেল কাষ্টৰ বাহিৰে এছ টি বা এছ চি বা অ' বি চি এনেকুৱা, তেওঁলোকৰ কি হৈছে 10,000টো দেখুৱাইছে। নিশ্চয় এইখিনি কথা আপোনালোকে বুজি পালে। ফৰ্মুলাটো দেখুৱাইছোঁ, ভিডিঅ'টো পোষ্ট কৰি আপোনালোকে ফৰ্মুলাটো চাই ল'ব পাৰে, নিশ্চয় আপোনালোকে গম পাইছে বা ভাল পাইছে। যদি ভাল পাইছে চাই থাকক, এইবাৰ অকণমান বেলেগ ধৰণে লিখি দেখুৱাবলৈ ওলাইছোঁ। ধৰক ইয়াত সকলোৰে 200 টকা লিখা আছে, ধৰক 200 সকলোৰ কাৰণে 200 এমাউণ্ট, সকলোৱে ধৰক 200 টকাকৈ দিব লাগিব বা 200 টকাকৈ পাব। এতিয়া টাৰ্মছ এণ্ড কণ্ডিশ্যন সেই আগৰটোৰ দৰে একে থাকিব, জেনেৰেলৰ বাহিৰে বাকীকেইটা কাষ্টৰ ল'ৰা ছোৱালীয়ে যদি 75 বা 75তকৈ বেছি পায় তেতিয়াহ'লে ধৰক এই 200 টকাৰ লগত 500 টকাৰ যোগ হ'ব লাগে। তেতিয়া ফৰ্মুলাটো কেনেকুৱা হ'ব চাব, সমান চিন এ এন ডি এন, পুনৰ আমি কাষ্টৰ ঘৰটো ক্লিক কৰি দিব লাগিব, লেছ দেন গ্ৰেটাৰ দেন নট ইকুৱেল বুজাব, নট ইকুৱেল চিন দিলোঁ, জেনেৰেল লিখিম উদগমাৰ ভিতৰত জি ই এন ই আৰ এ এল। তাৰপিছত আমি কমা দিব লাগিব, এইবাৰ আমি মাৰ্কৰ ঘৰত ক্লিক কৰি দিছোঁ, চি টু লিখা গৈছে, গ্ৰেটাৰ দেন ইজুকেল 75 লিখিছোঁ, ব্ৰেকেট ঠেক কৰি এণ্টাৰপ্ৰেছ কৰি দিছোঁ। ইয়াত ট্ৰু দেখুৱাইছে, আমাক ট্ৰু ফল্চ নালাগে, আমাক কি লাগিব যে 200 টকাৰ লগত 500 টকা যোগ কৰিব লাগে। যদি টাৰ্মছ এণ্ড কণ্ডিশ্যনটো ফুলফিল হয় তেতিয়াহ'লে 200 টকাৰ লগত 500 টকা যোগ হ'ব লাগে।
তেতিয়া এই ফর্মুলাটো আমি এডিট করিব লাগিব ইয়া ডাবল ক্লিক কৰিছো এন ফাংশনৰ আগত পুনৰ ইফ লিখিছো আৰু ব্ৰেকেট দিছো আৰু আমি ফর্মুলাটোৰ হেকট কমা দি আমি লিখিব লাগিব যে এই যেটো সেল এই সেলটোৰ লগত 500 টকা যোগ হ'ব লাগে নহলে সেই সেলটোকে দেখুৱাব লাগে এই সেলটো ক্লিক কৰি দিছো ব্ৰেকেট হেক কৰি এন্টাৰ প্ৰেছ কৰি দিয়াৰ লগে লগে 700 টকা দেখুৱাইছে ইয়াত ফিল এণ্ড টৰি মই তললৈকে টানি দিছোঁ বাকীকেইটা দেখুৱাইছে চাওক তো নিশ্চয় গম পাইছে যে হৰি জেনেৰেল সেইকাৰণে ইয়াত 200 টকাৰটোৰ 200 টকাই দেখুৱাইছে ইয়াত 500 টকাটো যোগ কৰা নাই এইটো চাওক যদু অ' বি চি ইয়াৰ 75 মাৰ্ক কাৰণে ইয়াত 200 টকাৰ লগত 500 টকা যোগ কৰি 700 কৰি দিছে তো যদি আমি অ' বি চিৰ মাৰ্কটো 74 কৰি দিওঁ তেতিয়া এই 200 টকাটো 200 টকাই দেখুৱাই আছে একেবাৰে ওপৰৰ যিজন ৰাম আছে ৰাম এছ টি 75 সেইকাৰণে 200 টকাৰ লগত 500 টকা লগৈ 700 টকা হৈছে তো 75টো যদি 74 কৰি এণ্টাৰ প্ৰেছ কৰোঁ চাওক 200টো 200 হৈ দেখুৱাইছে নিশ্চয় আমাৰ এই ভিডিঅ'টো আপোনালোকে ভাল পাইছে যদি ভাল পাইছে ভিডিঅ'টোত লাইক কমেণ্ট কৰি আমাক জনোৱাৰ উপৰিও ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যদি আপুনি আমাৰ এই চেনেলটো এতিয়াও ছাবস্ক্রাইব কৰা নাই অনুগ্ৰহ কৰি ছাবস্ক্রাইব কৰিব আজিলৈকে মানে ধন্যবাদ।